দেখে সেই চাবজেক্টটো যেতিয়া কম্পালচৰি কৰিব যেতিয়া এটা ল'ৰাই এল পি স্কুলত এডমিশ্যন ল'ব এজোপা গছ হ'ব প্ৰেক্টিকেলি সি পাঁচ বছৰ ডাঙৰ কৰিব লাগিব তাৰ অক্সিজেনটো সি নিজে ল'ব পিছৰ পাঁচ বছৰ তাৰো এজোপা বিশ্ববাসীক দিব তেতিয়া ভাৰতবৰ্ষত বছৰি কিমান ল'ৰাই এডমিশ্যন লয় দুবছৰত কিমান হ'ব তিনি বছৰত কিমান হ'ব চাৰি বছৰত কিমান হ'ব পাঁচ দহ বছৰত ইণ্ডিয়াই গ্ৰীণ হৈ যাব তেতিয়া সেই ল'ৰা ছোৱালীখিনিয়ে কোনোদিন গছ কাটিব ইহঁতে ৰোৱা গছ কোনোদিন কাটিবলৈ নিদিব ইহঁতৰ গছৰ ওপৰত পৰা চৰাই মাৰিবলৈ নিদিব ইহঁতৰ গছৰ তলত থকা জীৱ জন্তু মাৰিবলৈ নিদিব সেইকাৰণে শিক্ষাক অগ্ৰাধিকাৰ দিবলৈ কৈছে ভাৰতৰ শিক্ষাটোক নীতি মানে চেঞ্জ কৰিবলৈ কৈছে আৰু ভাৰত এনে এখন দেশ যিখন দেশে আদিম যুগৰ পৰা শিক্ষা আৰু জ্ঞানৰ বিকাশ সমগ্ৰ বিশ্বক ভাৰতে নেতৃত্ব দিব লাগে সেইটো পৰ্যায়ক্ৰমে আহি আছে সেইটো তোমালোকৰ দিনত পাবা মোৰতো আৰু ষাঠি বছৰ হ'ল ন মই কিমান দিন থাকিম মইতো নাপাব পাৰ তোমালোকে পাবা আপুনি সদায় অমৰ অমৰ থাকিব য'ত যিটো প্ৰগ্ৰেমত গৈছিলা মোৰ খাদ্য তাত নাই অঁ